প্রথমে এখন ফটো চাও। ফটোখনৰ এই দুই ব্যক্তিৰ এজন দেৱলাল গাৰ্ডুছা আৰু আনজন এম কে যাদৱ। ৰাজ্যৰ বন বিভাগৰ বিশেষ প্ৰধান মুখ্য বন সংৰক্ষক এম কে যাদৱ আৰু উত্তৰ কাছৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদ চমুকৈ এম চি এইচ এছ চিৰ মুখ্য কাৰ্যবাহী দেৱলাল গাৰ্ডুছাৰ এই ফটো এদিন পূৰ্বৰ উমৰাংচুৰ। আৰু এইবাৰ চাওক তাৰো তিনিদিন পূৰ্বৰ এই দৃশ্য। পেইচা কুছ নহীঁ হে, পেইচা হম কৰোড় কৰোড় গাঁও লোক ভী কম্পেনসেশন মিলেগা, বাস কৰোড় ছয় কৰোড় ভী মিলেগা, ইয়ে চিজ নহীঁ হোতা হে। ডিপার্টমেন্ট আজ সব লোক আয়া হে সার্ভে করনে কে লিয়ে, লেকিন ক্যা কে লিয়ে সার্ভে আয়া, ইভেন দ্য ভিলেজার দে আর নট এগ্রি কি লোক সার্ভে করনে নহীঁ দেগা, আপ লোক জবরদস্তি আয়ে কি এসা তো নহীঁ করনে সে আচ্ছা হোগা বলকে ইয়ে রিকোয়েস্ট হে। মানা কর দিয়া কি দেখো ইয়ে তো সিক্রেট জগা হে, হম লোক ব্যাকওয়ার্ড ক্লাসেস হে, হম লোক বোট পোর হে, সিক্স শিডিউল হে, এসটি হে, ये समझाने का बाद भी आप लोग जबरदस्ती ऐसे कर रहा है। 17 गरम पानी का आप एक रिप्रेजेंटेटिव है, आप कृपया उन लोग को बताइए कि वहाँ का जनता लोग, मेरा जनता लोग नहीं मान रहा है, इसलिए वहाँ का जमीन तो आप लोग कुछ नहीं देगा बोल के आप लोग, आपको वो बात को आपका सीएम को पहुँचाने के लिए हम आपसे भी हम रिक्वेस्ट कर रहे हैं। দিমাহাসৰ উমৰাংচুৰ 1270 হেক্টৰ ভূমি বহিৰাগত কোম্পানীক চিমেণ্ট ফেক্টৰী স্থাপনৰ বাবে ৰাজ্যৰ বন বিভাগ আৰু এন চি এইচ চিৰ চৰকাৰে প্ৰদান কৰিবলৈ আগবাঢ়িছে। ষষ্ঠ অনুসূচীৰ এলেকানাধীন উমৰাংচুৰ খিলঞ্জীয়াৰ দখলৰ ভূমি বহিৰাগত গতাবলৈ ওলোৱা চৰকাৰী বাহিনীক ইতিমধ্যেই এবাৰ খেদি পঠিয়াইছে স্থানীয় লোকে। জনজাতীয় লোকৰ আৱাসভূমিত চিমেণ্ট ফেক্টৰী, কয়লা খনি, চূণশিলৰ খনি খননৰ বাবে চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ বিৰোধিতাৰে যোৱা কেইবামাহ ধৰি আন্দোলন প্ৰতিবাদৰত স্থানীয় ৰাইজ, আৰু সেইবাবেই উমৰাংচুলৈ গৈ ক্ষুব্ধ জনতা সৈমান কৰোৱাৰ চেষ্টা এম কে যাদৱ আৰু দেৱলাল গাৰ্ডুছাৰ। কিন্তু খবৰ মতে দুই প্ৰতিনিধিৰ বক্তব্যটো উমৰাংচুৰ খিলঞ্জীয়া সৈমান হোৱা নাই। উমৰাংচুৰ 1270 হেক্টৰ ভূমিত কোনো কাৰণতেই খননৰ অনুমতি নিদিয়ে স্থানীয় খিলঞ্জীয়াই। মুখ্যমন্ত্ৰীৰে আলোচনাৰ প্ৰস্তাৱ দিও বিফল হৈ উমৰাংচু এৰিছে এম কে যাদৱ আৰু দেৱলাল গাৰ্ডুছাই। ব্যুৰো ৰিপৰ্ট, এন ডি 24। আপুনি চাই আছে এন ডি 24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।